তো হেল্ল' গাইছ আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইছ যদি আপুনি এখন চৰকাৰী পিলপিলিৰ কাৰণে আবেদন কৰিব বিচাৰিছে বা ই ৰিক্সাৰ কাৰণে আবেদন কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত কিন্তু আপুনি এখন চৰকাৰী ই ৰিক্সা অথবা মপেডৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াৰ কাৰণে কোনো ধৰণৰ ফিজ দিব নালাগে। এইটো কিন্তু গভৰ্ণমেণ্টে একেবাৰে ফ্ৰী আপোনালোকৰ আবেদন কৰিব পাৰিব। আপুনি আপোনাৰ নিজৰ মোবাইল ফোনৰ পৰাই কিন্তু আবেদন কৰিব পাৰিব। চ' কেনেকৈ আপুনি আবেদন কৰিব, কি কি ডকুমেণ্টছ লাগিব, সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখিব। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' চৰকাৰী ই ৰিক্সা পাবলৈ হ'লে আপুনি কিন্তু এইটো পেজত আহিব লাগিব। চ' মই পেজটো ইয়াতে আহি গৈছে মোৰ পেজটো ইয়াতে। যদি আপুনি আবেদন কৰিব বিচাৰিছে আপুনি এইটো পেজত আহিব। এইটো পেজত অহাৰ পাছত আপুনি পেজটো ডেস্কটপ ছাইট কৰাই ল'ব। ডেস্কটপ ছাইটটো কৰাই লোৱাৰ পাছত ইয়াতে দেখা পাইছে আছাম লিংগুইষ্টিক মাইনৰিটিজ ডেভেলপমেণ্ট বৰ্ড BM ৰোড উলুবাৰী গুৱাহাটী। চ' আপুনি তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পাছত ইয়াতে কিন্তু কোৱা হৈছে নো ফিজ ইজ ৰিকুৱাৰ্ড ফৰ দ্য অনলাইন ৰেজিষ্ট্ৰেশ্যন। ইয়াতে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে কোনো ধৰণৰ ফি নালাগে। চ' আপুনি তলফালে স্ক্ৰল কৰিব। যদি আপুনি এইখিনি পঢ়িব বিচাৰিছে পঢ়ি ল'ব। চ' মই ডাইৰেক্ট দেখুৱাই দি আছোঁ আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব। চ' ইয়াতে কিন্তু তিনিটা অপশ্যন দেখা পাইছে। কোৰ্চ আইটেম ফৰ্ম ফিল আপ ইয়াতে দেখা পাইছে, এপ্লিকেশ্যন ফৰ্ম ফিল আপ ইয়াতে দেখা পাইছে, ফৰ্ম ৰিচিপ্ট এণ্ড ডাউনলোড ফৰ্ম ফিল আপ ষ্টেপ। চ' আপুনি কি কৰিব লাগিব, জাষ্ট ওপৰত যিটো দেখা পাইছে এপ্লিকেণ্ট ফৰ্ম ফিল আপ, জাষ্ট এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এইটো অপশ্যনত ক্লিক কৰি দিব, এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপুনি এনেকুৱা এটা অপশ্যন শ্ব' কৰিব আপোনাৰ। চ' আইটেম ইনফৰ্মেশ্যন। চ' ইয়াতে আপুনি কি কৰিব, চিলেক্ট আইটেমত ক্লিক কৰিব। ইয়াতে দেখা পাইছে দুটা অপশ্যন, এটা হৈছে মপেড, এটা হৈছে ই ৰিক্সাও। আপুনি কোনটো ল'ব বিচাৰিছে সেইটো চিলেক্ট কৰিব লাগিব। যদি আপুনি মপেড ল'ব বিচাৰিছে তেনে ক্ষেত্ৰত আপুনি মপেডত চিলেক্ট কৰিব। যদি আপুনি ই ৰিক্সাও ল'ব বিচাৰিছে তেনে ক্ষেত্ৰত আপুনি ই ৰিক্সাৰ কাৰণে চিলেক্ট কৰি দিব। চ' মই ই ৰিক্সা চিলেক্ট কৰি দিছোঁ। ই ৰিক্সা চিলেক্ট কৰি দিয়াৰ পাছত কিন্তু আপোনাৰ ইয়াতে এক নম্বৰ যিখন আছিল আইটেম ইনফৰ্মেশ্যন সেইটো হৈ গ'ল। দ্বিতীয়তে দেখা পাইছে ইয়াতে পাৰ্চনেল ইনফৰ্মেশ্যন। ইয়াতে কিন্তু আপোনাৰ পাৰ্চনেল ইনফৰ্মেশ্যন দিব লাগিব। চ' ইয়াতে যেতিয়া আইটেম 2 বা 2 নম্বৰত যেতিয়া আহিব ইয়াতে দেখা পাইছে পাৰ্চনেল ইনফৰ্মেশ্যন। ইয়াতে কিন্তু আপোনালোকৰ পাৰ্চনেল ইনফৰ্মেশ্যনবিলাক দিব লাগিব। চ' ইয়াতে কোৱা হৈছে কেণ্ডিডেট নেম। ইয়াতে কিন্তু আপোনাৰ নামটো লিখিব লাগিব। ইয়াতে দেখা হৈছে ফাদাৰ নেম অৰ গাৰ্জিয়ান নেম। চ' ইয়াতে আপোনাৰ ফাদাৰ নেমটো লিখি দিব লাগিব। ইয়াতে দেখা পাইছে মোবাইল নম্বৰ উইল বি চেণ্ড SMS। চ' ইয়াতে কিন্তু আপুনি এখন ভেলিড মোবাইল নম্বৰ দিব, যিখন মোবাইল নম্বৰত কিন্তু আপোনাৰ পিছত OTP আহিব। চ' এতিয়া আপুনি মোবাইল নম্বৰটো ইয়াতে এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে চিলেক্ট ছেক্স, অৰ্থাৎ মেল ফিমেল এণ্ড আদাৰ, আপুনি কোনটো হয় আপুনি চিলেক্ট কৰি দিব। চিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে এণ্টাৰ ভিলেজ অৰ টাউন নেম। যদি আপুনি টাউনত থাকে তেনে ক্ষেত্ৰত আপুনি টাউনৰ নামটো দিব। ইয়াতে যদি আপুনি ভিলেজত থাকে বা গাঁৱত থাকে তেনে ক্ষেত্ৰত আপুনি ভিলেজ নেমটো ইয়াতে লিখি দিব। লিখি দিয়াৰ পাছত ইয়াতে দেখা পাইছে পোষ্ট অফিচ। ইয়াতে আপোনাৰ পোষ্ট অফিচৰ নামটো লিখি দিব লাগিব। লিখি দিয়াৰ পাছত দেখা পাইছে ইয়াতে পুলিচ ষ্টেচন, আপোনাৰ কোনটো থানা অন্তৰ্গত হয় আপুনি সেই থানাৰ নামটো ইয়াতে লিখি দিব বা পুলিচ ষ্টেচনৰ নামটো লিখি দিব। দিয়াৰ পাছত ইয়াতে দেখা পাইছে চিলেক্ট ষ্টেট। ইয়াৰ পৰা আপুনি আছাম চিলেক্ট কৰিব। আছাম চিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে চিলেক্ট ডিষ্ট্ৰিক্ট। ইয়াৰ পৰা আপুনি কোনটো ডিষ্ট্ৰিক্টৰ হয় আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব। চ' আপুনি যোনটো ডিষ্ট্ৰিক্টৰ হয় আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব লাগিব। চ' মই ৰেণ্ডমলি এটা চিলেক্ট কৰি দিছোঁ। চিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে পোষ্টেল পিন। ইয়াতে আপোনাৰ পিন কোডটো এণ্টাৰ কৰিব লাগিব। চ' আপুনি পিন কোডটো এণ্টাৰ কৰাৰ পাছত ইয়াতে দেখা পাইছে ডেট অফ বাৰ্থ ৰিকুৱাৰমেণ্ট। চ' ইয়াতে আপুনি যদি ক্লিক কৰে তেনে ক্ষেত্ৰত ইয়াতে আপোনাৰ কেলেণ্ডাৰটো অ'পেন হ'ব। ইয়াৰ পৰা আপোনাৰ যোনটো ডেট অফ বাৰ্থ হয় আপুনি চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পাছত ইয়াতে দেখা পাইছে আধাৰ নাম্বাৰ। ইয়াতে দেখা পাইছে এণ্টাৰ আধাৰ নাম্বাৰ। জাষ্ট আপুনি এইটো বক্সত আপোনাৰ আধাৰ নম্বৰটো এণ্টাৰ কৰিব লাগিব। এণ্টাৰ কৰাৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পাছত ইয়াতে দেখা পাইছে এডুকেশ্যনেল কোৱালিফিকেশ্যন, কোৱালিফিকেশ্যন ইনফৰ্মেশ্যন। চ' আপুনি কোৱালিফিকেশ্যন কি আছে আপুনি ইয়াতে এণ্টাৰ কৰিব লাগিব। চ' ইয়াতে ক্লিক কৰিলে ইয়াতে কিন্তু আপোনাৰ আহি যাব আপুনি 5 পাছৰ পৰা HSLC HSLC তাৰপিছত গ্ৰেজুৱেশ্যন আদাৰ্ছ। যদি আপুনি 5 পাছ কৰিছে তেনে ক্ষেত্ৰত 5 পাছ দিব। মেট্ৰিক পাছ কৰিলে HSLC দিব, HSSLC দিব। হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, আৰু যদি গ্ৰেজুৱেশ্যন পাছ কৰিছে তেনে ক্ষেত্ৰত গ্ৰেজুৱেশ্যন দিব। অথবা যদি আপুনি পষ্ট মেট্ৰিক কৰিছে তেনে ক্ষেত্ৰত কিন্তু আপুনি পষ্ট গ্ৰেজুৱেশ্যন কোৰ্চ কৰিছে তেনে ক্ষেত্ৰত আপুনি আদাৰ্ছত ক্লিক কৰি দিব লাগিব। দিয়াৰ পাছত ইয়াতে দেখা পাইছে চ' মই এটা ইয়াৰ পৰা মই চিলেকশ্যন কৰি দিছোঁ। চিলেকশ্যন কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে ৰাইট ইউৰ কোৱালিফিকেশ্যন। চ' ইয়াতে প্ৰয়োজন নহ'ব।
তলফালে স্ক্ৰল কৰিব ইয়াত দেখা পাইছে আধাৰ ইনফৰমেশ্যন ইয়াতে আধাৰ ইনফৰমেশ্যনত হিন্দুজিয়াম সিলেকশ্যন কৰা আছে জাষ্ট ইয়াৰ পৰা যদি আপুনি হিন্দু হয় তেনে ক্ষেত্ৰত আপুনি কিন্তু এইটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াত দেখা পাইছে কমিউনিটি সিলেক্ট কমিউনিটিত গৈ কিনে আপুনি কোনটো কমিউনিটি হয় হিন্দী বেংগলী এণ্ড আদাৰ্ছ যদি আপুনি অসমীয়া হয় তেনে ক্ষেত্ৰত আধাৰত ক্লিক কৰিব যদি আপুনি বেংগলী হয় বেংগলী দিব যদি আপুনি হিন্দী হয় বা মানে আপোনাৰ ভাষা হিন্দী হয় তেনে ক্ষেত্ৰত কিন্তু আপুনি হিন্দীটো সিলেক্ট কৰি ল'ব সো যোনটো হয় আপুনি সিলেক্ট কৰি দিব সিলেক্ট কৰি দিয়াৰ পাছত সো মই সিলেক্ট কৰিটো দেখুৱাই আছোঁ সিলেক্ট কৰি দেখুৱাই আছোঁ মই সো ইয়াতে ক্লিক কৰি দিছোঁ ইয়াত দেখা পাইছে এজ 1 জানুৱাৰী 2025 সো আপুনি তাতে যেতিয়া ডেট অফ বাৰ্থটো সিলেক্ট কৰিব ইয়াতে কিন্তু অটোমেটিকলি আহি যাব তাৰপিছত ইয়াতে দেখা পাইছে এনুৱেল ইনকাম আপুনি বছৰত এনুৱেল ইনকাম আপোনাৰ কিমান হয় ধৰক আপুনি 1.5 লাখ টকা সো মই 1.5 লাখ টকা ইয়াতে দি দিছোঁ দি দিয়াৰ পাছত ইয়াতে দেখা পাইছে ইয়াতে কিন্তু এটা কথা কোৱা হৈছে নো ইনকাম সাৰ্টিফিকেট ইজ ৰিকুৱাৰ্ড ডিউৰিং অনলাইন ৰেজিষ্ট্ৰেশ্যন বাট সো এই ইয়াতে কিন্তু কোনো ধৰণৰ ইনকাম সাৰ্টিফিকেট অনলাইন এপ্লিকেশ্যন কৰোঁতে নালাগে যেতিয়া আপুনি পিলপিলি বা ই ৰিক্সাখন লাভ কৰিব তেতিয়াহে কিন্তু আপোনালোকৰ যিখন ইনকাম সাৰ্টিফিকেট আছে সেইখন কিন্তু বিচাৰিব সো তলফালে স্ক্ৰল কৰিলে ইয়াতে দেখা পাইছে আপলোড ডকুমেণ্টছ ইয়াতে আপোনাৰ কি কি ডকুমেণ্টছ আপলোড কৰিব লাগিব ইয়াতে দিয়া আছে আধাৰ কাৰ্ড ইয়াতে আপুনি আধাৰ কাৰ্ডখন আধাৰ কাৰ্ডৰ যিখন ফ্ৰণ্ট পেজ আৰু বেক পেজ দুয়ো পেজ কিন্তু একেলগে আপলোড কৰি ল'ব লাগিব সো ৱেবছাইটত গৈ কিন্তু আপুনি ফটো মাৰি দুয়োখন পেজ একেলগ কৰি কিন্তু এটা পেজ আপলোড কৰিব পাৰিব সো ইয়াতে আপলোড কৰি দিব তাৰপিছত দেখা পাইছে ভোটাৰ আইডি আৰু পেন কাৰ্ড যদি আপোনাৰ পেন কাৰ্ড নাই তেনে ক্ষেত্ৰত ভোটাৰ আইডি আপলোড কৰিব পাৰিব অথবা যদি আপোনাৰ ভোটাৰ আইডি নাই তেনে ক্ষেত্ৰত আপুনি কিন্তু পেন কাৰ্ড আপলোড কৰিব পাৰিব আৰু প্ৰতিটো ডকুমেণ্টছৰ কিন্তু 500 কেবিৰ ভিতৰত হ'ব লাগিব যদি আপুনি 500 কেবিৰ ভিতৰত নহয় তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ একচেপ্ট নহ'ব তাৰপিছত ইয়াতে দেখা পাইছে যদি আপুনি এপ্লাই কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ ড্ৰাইভিং লাইসেন্স লাগিবই যদি আপুনি ড্ৰাইভিং লাইসেন্স আছে তেনে ক্ষেত্ৰতহে এপ্লাই কৰিব সো ইয়াতে কিন্তু আপোনালোকে ড্ৰাইভিং লাইসেন্সটো বিচাৰিব সো ড্ৰাইভিং লাইসেন্স কিন্তু ইয়াতে আপলোড কৰিব লাগিব সো তাৰপিছত যেতিয়া আপুনি সম্পূৰ্ণ ফিল কৰাৰ পাছত আপুনি কিন্তু ইয়াতে চাই ল'ব সম্পূৰ্ণ চোৱাৰ পাছত জাষ্ট ইয়াতে দেখা পাইছে এটা সাবমিট নামৰ অপশ্যন জাষ্ট সাবমিট অপশ্যনত যেতিয়া ক্লিক কৰি দিব সাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ যিখন মোবাইল নম্বৰ ইয়াতে দিয়া হৈছিলে সেই মোবাইল নম্বৰত এখন OTP আহিব আৰু OTPটো ইয়াতে ইনপুট কৰাৰ পাছতে কিন্তু আপোনাৰ আৰু এটা সাবমিট অপশ্যন আহিব সো সাবমিট মাৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ যিখন ফৰ্মখন ফিল আপ হৈ যাব সো এনেকৈ কিন্তু আপুনি আপোনাৰ মোবাইল ফোনৰ পৰা নিজে কিন্তু অনলাইন কৰিব পাৰিব কতো নোযোৱাকৈ সো আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক সো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থেংক ইউ জয় আই অসম